নমস্কাৰ পোশাক ইউটিউব চেনেললৈ স্বাগতম জনাইছো আজি আপোনালোকৰ বাবে কিছুমান মেখেলা চাদৰ লৈ আহিছো প্ৰথমতে দেখাবলৈছো ডাইনুনি এখন চাদৰ আছে সাব বেবি পিংকত আহিছে খুব ধুনিয়া হুতা ফুলৰে কাম কৰিছে এখন চাদৰ হৈছে এখন চাদৰ আহিব চাদৰৰ কামটো ডাঙৰ ডাঙৰকে আছে সাব আৰু এটো আসলটো থাকিব আপোনাৰ আৰু এবোৰ আহিব আপোনাৰ চাদৰৰ সাইড পাৰি এবোৰ পাৰি থাকিব সব চাদৰখন সাব ভালকে বেবি পিংকত আছে খুব ধুনিয়া কালৰটো আৰু মেটেৰিয়েলটো সফট হৈ পিন্ধি ভাল পাব আপোনালোকে এটো সব এখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো আপোনাৰ ইমানটো আহিব আৰু ব্লাউজত আপোনাৰ পাৰি থাকিব এই কাপোৰজোৰ পাব আপুনি 2150 2150ত এই কাপোৰজোৰ পাব এজোৰ এজোৰ দেখাব লৈছোঁ এজোৰ চাব পাৰে এইটো অকল আপোনাৰ গুণাৰে কাম কৰিছে কালাৰটো খুব ধুনীয়া ইউনিক হয় এইটো চাওক এখন চাদৰ দেখাইছোঁ চাদৰৰ কামটো ডাঙৰ ডাঙৰকৈ আছে এখন চাদৰ হয় খুব ধুনীয়া পিচটো আৰু এইটো আপোনাৰ আচলটো আহিব এইখিনি আচলটো থাকিব এইটো চাওক এখন চাদৰ আহিব আৰু মেখেলাখনো দেখাই দিছোঁ লগতে চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা কালাৰটো খুব ধুনীয়া ইউনিক কালাৰ হয় এইখন মেখেলা মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব আৰু ব্লাউজৰ পিচটো দেখাই দিছোঁ এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি আৰু এইটো থাকিব ব্লাউজৰ পাৰি ব্লাউজত পাৰিটো আহিব এই কাপোৰযোৰ পাব আপুনি 1850 1850ত এই কাপোৰযোৰ পাব ভিডিঅ'টোৰ মাজতে কিছুমান কথা জনাব বিচাৰিছোঁ গুৱাহাটীত আমাৰ চাৰিখন দোকান আছে এখন ফেঞ্চি বজাৰ আৰু শিলপুখুৰী গণেশগুৰি গুৱাহাটী ক্লাব আমবাৰী এতে আহি কেনে আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰিব নতুন নতুন কালেকশ্যন আহিছে খুব ধুনীয়া কালেকশ্যন আহি কেনে চাব পাৰিব এইটো দেখাইছোঁ চাদৰখন গেৰৰ ডিজাইনত হয় এখন চাওক এখন চাদৰ হয় এই ডিজাইনটো আপোনাৰ মাজত আহিব আৰু গাত আপোনাৰ এনেকুৱা বুটা থাকিব কালাৰটো খুব ধুনীয়া আৰু এইটো আপোনাৰ আচলটো আহিব এইটো চাওক এখন চাদৰ আহিব আৰু লগতে মেখেলাখনো চাব পাৰিব ইয়াৰে এইখনৰ এইটো মেখেলা আহিব চাওক এইখন মেখেলা থাকিব মেখেলাবোৰ আহল বহল হয় পিন্ধিবলৈ সুবিধা হ'ব আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি পাৰিবোৰ সূতাৰে কৰা আছে অকল সূতা ফুলৰে আছে বেবি পিংকত আছে আৰু এইটো থাকিব আপোনাৰ ব্লাউজৰ পিচ ব্লাউজত পাৰি থাকিব এই কাপোৰযোৰ পাব আপুনি 2150ত 2150ত এই কাপোৰযোৰ পাব এইযোৰ দেখাব লৈছোঁ এইযোৰ চাব পাৰে এইযোৰ ব্লু কালাৰত আহিছে গুণা আৰু সূতা ফুলেৰে কাম কৰিছে সৰু ডাঙৰ দুটা বুটাৰে কাম কৰা আছে কাপোৰটো একদম ছফ্ট হয় কালাৰটোও খুব ধুনীয়া পিন্ধিলে ভাল পাব এইটো চাওক এখন চাদৰ হয় চাদৰৰ কামটো চাব এখন চাদৰ আহিব আৰু এইটো চাদৰৰ আচলটো থাকিব এইটো চাওক এখন চাদৰ হয় আৰু লগতে মেখেলাখনো চাব পাৰিব এইখন আপোনাৰ মেখেলা আহিব মেখেলাৰ কামটো চাব এইখন মেখেলা হয় আৰু ইয়াৰে চাদৰৰ পাৰিবোৰ দেখাই দিছোঁ মই এইবোৰ আহিব আপোনাৰ চাদৰৰ পাৰি এইটো পাৰি থাকিব আৰু এইটো ব্লাউজৰ পিচ থাকিব ব্লাউজত পাৰিটো আহিব এই কাপোৰযোৰ পাব আপুনি 1850 1850ত এই কাপোৰযোৰ ল'ব পাৰিব আৰু জনাব বিচাৰিছোঁ গুৱাহাটীত আমাৰ কেচ অন ডেলিভাৰী হয় অসমৰ ভিতৰত শ্বিপিংটো ফ্ৰী হয় অসমৰ বাহিৰত শ্বিপিংটো এক্সট্ৰা হ'ব এইটো দেখাই দিছোঁ এইটো হোৱাইট গুণাৰ কাম আছে মাষ্টাৰ ডিয়েলত হয় এইটো চাওক এখন চাদৰ খুব ধুনীয়া কাপোৰযোৰ সৰু সৰুকৈ বুটা দিয়া আছে আৰু এইটো আহিব আচলটো আৰু এইটো থাকিব আপোনাৰ চাদৰৰ পাৰিবোৰ পাৰিবোৰ দেখিছেনে এইবোৰ পাৰি আহিব আৰু লগতে মেখেলাখনো চাব পাৰিব এইখন আহিব মেখেলা এইটো চাওক এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো আহিব আৰু মেখেলাবোৰ আহল বহল হয় পিন্ধি ভাল পাব আৰু এইটো আহিব ব্লাউজত পাৰি এটা থাকিব এই কাপোৰযোৰ পাব আপুনি 1850ত 1850ত এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে এইযোৰ দেখাব লৈছোঁ এইযোৰ আহিছে আপোনাৰ ষ্টেপুল কটনত ষ্টেপুল কটনত মেখেলা চাদৰ হয় এইখন চাব এখন চাদৰ হয় সৰু ডাঙৰ দুটা বুটাৰে কাম কৰিছে এখন চাদৰ আহিব আপোনাৰ চাদৰখন চাব খুব ব্ৰাইট কাপোৰযোৰ কলা সূতাৰে কাম কৰা আছে এইখন চাওক আৰু এইবোৰ আহিব চাদৰৰ পাৰিবোৰ পাৰিবোৰ সৰু সৰুকৈ আছে বেছি ডাঙৰ নহয় আপোনাৰ এইখন চাওক এখন চাদৰ আহিব আৰু লগতে মেখেলাখন চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব আৰু এইটো আহিব ব্লাউজৰ পাৰি ব্লাউজত আপোনাৰ পাৰিটো থাকিব এই কাপোৰযোৰ পাব আপুনি 1850 1850ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ দেখাইছোঁ এইযোৰ চাব পাৰে এইটো এতিয়া অকল আপোনাৰ সূতা ফুলেৰে কাম কৰিছে এইখন চাব পাৰিব এইখন চাওক এখন চাদৰ হয় খুব ব্ৰাইট কাপোৰযোৰ এইটো চাওক মেৰুণ কালাৰ সূতাৰে কাম কৰিছে এখন চাদৰ হয় সৰু সৰুকৈ বুটা দিয়া আছে আৰু এইটো আপোনাৰ আচলটো আহিব আচলটো অলপ ডাঙৰকৈ আছে আপোনাৰ এইটো আচল আহিব আৰু এইবোৰ চাদৰৰ পাৰিবোৰ আহিব খুব ব্ৰাইট কাপোৰযোৰ পিন্ধিলে খুব ধুনীয়া লাগিব ছফ্ট হয়
আৰু এটো মেখেলাটো চাব পাৰিব এখন মেখেলা আহিব এটো চাও মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব আঠৰ ওপৰলে আহি যাব মেখেলাৰ কামটো এখন মেখেলা হয় আৰু এটো আহিব ব্লাউজৰ পিস ব্লাউজত আপোনাৰ পাৰিটো থাকিব এই কাপোৰজোৰ পাব আপুনি 1850 1850 এই কাপোৰজোৰ ল'ব পাৰিব আৰু যিহেতু ভিডিঅ'বোৰ চাই কেনে আপোনালোকে ভাল পাই আছে তো লাইক আৰু শ্বেয়াৰ কৰিব লগতে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব এজোৰ এজোৰ দেখাই দিছোঁ এজোৰ চাব পাৰে এটো আপোনাৰ ষ্টেপল কটনতে হয় ৰাণী পিংক খুটাৰে কাম কৰিছে আৰু মাজত হোৱাইটেৰে মিনা কৰি দিছে কাপোৰযোৰ খুব ধুনীয়া চাওক গছবুটাত আছে এখন চাদৰ হয় আৰু এইটো আপোনাৰ আচলটো আহিব এইটো আচল হয় আৰু এইবোৰ থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰি এইবোৰ পাৰি আহিব খুব ধুনীয়া কাপোৰযোৰ ছফ্ট হয় পিন্ধি ভাল পাব আৰু এখন আহিব মেখেলা মেখেলাখন চাব পাৰিব এইখন মেখেলা হয় মেখেলাবোৰ আহল বহল হয় পিন্ধিবলৈ সুবিধা হ'ব এইখন মেখেলা আহিব মেখেলাৰ কামটো আপোনাৰ আঁঠুৰ ওপৰলৈ থাকিব আৰু ব্লাউজত আপোনাৰ এই পাৰিটো আহিব এইটো ব্লাউজৰ পিছ হয় ব্লাউজত পাৰি থাকিব এই কাপোৰযোৰ পাব আপুনি 1850 1850 আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিছে কমেণ্টত জনাব ধন্যবাদ